নমস্কার, মোৰ লগত আজি উপস্থিত আছে অসমৰ একৰে গদুৱামান উচু খেলুৱৈ প্ৰণীতা চুতীয়া। সকলোৰে জ্ঞাত হৈ পৰিছে যে এটা নিষিদ্ধ সংগঠনৰ সমৰ্থনত ফেচবুকত পোষ্ট দিয়াৰ বাবে তেখেতক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে আৰু ইতিমধ্যে তেখেতক খেলা আছিলে নেহেৰু ষ্টেডিয়ামত, উচুৰ খেলা আছিলে, ৰাজ্যিক খেলা আছিলে, তাৰ প্ৰাক মুহূৰ্তত তেখেতে জামিন মঞ্জুৰ পাই পেলাই আজি গুৱাহাটীলৈ পোনপ্ৰথমে মুকলি সাগৰ তলৈ আহি পেলাই গুৱাহাটীলৈ কালি আহি পেলাই উপস্থিত হৈছে আৰু আজি ৰাজ্যিক পৰ্যায়ৰ যিখন প্ৰতিযোগিতা আছে আন্তঃ জিলা উচুক প্ৰতিযোগিতা তাত তেখেতে অংশগ্ৰহণ কৰিছে। মোৰ লগত আছে সেইগৰাকী প্ৰণীতা চুতীয়া। প্ৰথমতে মুকলি আকাশৰ তললৈ আহিলা, কি অনুভৱ তোমাৰ? মুকলি আকাশৰ তললৈ আহিলে মই বহুত মোৰ ভাল লাগিছে, যিহেতু মই প্ৰেক্টিচ কৰিব মই অনুশীলন অকণো কৰিব নাপালোঁ, হ'লেও মোৰ দুখ লাগিছে আজি বিনা প্ৰেক্টিচত মই গেম খেলিছোঁ। হ'লেও আগত যিখিনি মোৰ অলপ টেকনিকবিলাক মই অকণমান ইউজ কৰিছোঁ, যিহেতু মই তাত মই কাৰাগাৰ যেতিয়া আবদ্ধ হৈ আছিলোঁ তেতিয়া মোৰ স্মৃতি শক্তিবোৰ নাইকিয়া হৈ গৈছিল, নিজক বহুত আধৰুৱা সপোন যেন লাগিছিল, কিন্তু আজি মই গেমৰ কাৰণে মই সকলোৱে মোক ছাপোৰ্ট দিয়াৰ বাবে মই আজি এনেকৈ গেমখন খেলিব পাইছোঁ। মই সকলোকে ধন্যবাদ জ্ঞাপন কৰোঁ, অসমবাসী ৰাইজক আৰু মৰাণবাসী ৰাইজক। মই মোৰ ফাৰ্ষ্ট গেম হ'ল, পিছত আৰু গেম আছে, কি হয় নাজানো, কিন্তু মই কষ্ট কৰিম, মোৰ যি গেম দেখাব লাগে মই সেইটো দেখাম, কাৰণ মোৰ যিহেতু মোৰ শৰীৰ দুৰ্বল, বহুত মই ভাগৰুৱা হৈ পৰিছোঁ, যিহেতু মই ৰেষ্ট নাপালোঁ, নিশা কটাই কিনে মই মৰ্ণিঙত আহিবলগীয়া হ'ল, গুৱাহাটী ৰাওনা কৰিবলগীয়া হ'ল, তেনেকৈ আজি মই গেম খেলিছোঁ। মৰ্ণিঙত মোৰ ছাৰে অলপ প্ৰেক্টিচ দিয়ালে, ছাৰৰ আশীৰ্বাদতো মই গেম খেলিছোঁ। তুমি দেখা পালোঁ প্ৰথম ৰাউণ্ডত বহুত সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছা বিনা প্ৰেক্টিচত, কি ক'বা? মই যিহেতু আগত প্ৰেক্টিচ কৰা সেইবিলাক মোৰ অকণমান মনত ইয়াত আছিলে, কিন্তু যিহেতু মই কাৰাগাৰত মই বন্দী হৈ থাকোঁতে মোৰ বহুত ভাগৰুৱা হৈ পৰিছিলোঁ, যেন মই মোৰ লাইফ তাতে শেষ হৈ যোৱাৰ নিচিনা লাগিছিল, কিন্তু প্ৰেক্টিচ মোৰ অলপো হোৱা নাছিল, বহুত চিন্তা ধাৰণা মোৰ মনত আহি পৰিছিল আৰু বহুত ভাগৰুৱা হৈ পৰিছিলোঁ, তাত মোৰ স্মৃতি শক্তি একেবাৰে নাইকিয়া হৈ গৈছিল আৰু মই 47 দিন কটাই কেনে মই মুকলি আকাশলৈ আহিলোঁ আৰু মই এনেকৈ গেম খেলিম বুলি ভবা নাছিলোঁ। মোৰ এই গেমটোত মই আগষ্টত আছে বুলি গম পাইছিলোঁ, কিন্তু তাৰিখ মই গম পোৱা নাছিলোঁ। এতিয়া মই নিজকে মই বিনা প্ৰেক্টিচত মই আজি এখন গেম জিকিছোঁ আৰু পিছত গেম আছে, কি হয় দেখা যাব, চাওঁ কি হয় তাৰপিছত, কাৰণ বিনা মোৰ অলপো প্ৰেক্টিচ নাছিল তেতিয়া, আজি মৰ্ণিঙতে অকণমান কৰা হৈছিল। যিহেতু এখন আন্তঃজিলা খেল, এই খেলৰ জৰিয়তে যিখিনি স্বৰ্ণপদক অৰ্জন কৰিব তেখেতসকলে নেশ্যনেল পৰ্যায়ত গৈ পেলাই অসমক প্ৰতিনিধিত্ব কৰিব, গতিকে অসম দলটোত তুমি প্ৰতিনিধিত্ব কৰিম বুলি কিমান আশাবাদী? মই চেষ্টা কৰিম, মই কষ্টও কৰিম, ৰিঙত কষ্ট কৰিম, ৰিঙত কি হয় কাৰণ মোৰ ষ্টেমিনা একেবাৰে নাই, যিহেতু মোৰ ষ্টেমিনা হ'লে মই চব কৰিব পাৰিম, কিন্তু মোৰ ষ্টেমিনা যদি শৰীৰত ষ্টেমিনাই নাথাকে, যদি দুৰ্বল হৈ থাকিলে মই গেম কেনেকৈ খেলিম, মই চাওঁ ৰিঙত দেখা যাব কি হয় তেতিয়া মই ক'ব পাৰিম। যিহেতু তুমি উচুৰ লগত জড়িত হৈ আছা, গতিকে উচুৰ ক্ষেত্ৰত আগবাঢ়ি যাবলৈ তুমি বিগত সময়ত কিবা অসুবিধাৰ সন্মুখীন হৈছিলা নেকি বা কিবা আহ্বান জনাম নেকি চৰকাৰক তুমি আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত? এটা অনুৰোধ কৰিম, মই উচুৰ ক্ষেত্ৰত মই অকণো সুবিধা পোৱা নাছিলোঁ তেনেকৈ, নিজৰ মা পাপাহঁতৰ খৰচত আৰু মোৰ গুৰুহেঁতি মোক বহুত ছাপোৰ্ট কৰিছিল, তেখেতহঁতৰ কাৰণে মই এনেকৈ খেলিবলৈ মই পালোঁ আৰু মা পাপাহঁতৰ কাৰণে পালোঁ, মা পাপাহঁতি মোৰ কাৰণে ভগৱান, ছাৰ মোৰ কাৰণে ভগৱান। ছ' এইটোৱে ক'ব বিচাৰোঁ যাতে মোক যদি সহায় কৰে, মোক এখন হোষ্টেলত ভৰ্তি কৰি দিয়ে, বক্সিঙে হওক বা মই বক্সিং প্লেয়াৰ নেশ্যনেল প্লেয়াৰ হয়, বক্সিঙে হওক বা উচুৱে হওক, কোনোবা এটা মোক হোষ্টেলত যদি জইনো কৰি দিয়ে মই নিজকে মই হেপি বুলি ভাবিম, কাৰণ মোৰ খেলা মোৰ গেম মই বহুত ভাল পাওঁ। তোমাৰ সন্মুখত যিটো প্ৰত্যাহ্বান আহিলে এতিয়া বৰ্তমান সময়তে, প্ৰত্যাহ্বানটোৰ পাছত তুমি নিজকে আৰু শক্তিশালী অনুভৱ কৰিছা নেকি বৰ্তমান সময়ত, আজি দুৰ্দান্তৰ ওপৰত দেখা পোৱা গৈছে তোমাক? মনটো মোৰ একচুৱেলি মনত শক্তি আছে মই আৰু খেলিম বুলি, কিন্তু শৰীৰ মোৰ দেহা একদম মানে দুৰ্বল হৈ পৰিছে, ভাগৰুৱা হৈ পৰিছিলোঁ, ৰিঙতো মই অলপ ভাগৰুৱা, কিন্তু মই দেখাই দিয়া নাছিলোঁ তেনেকৈ, কিন্তু মই নিজে অনুভৱ কৰিছিলোঁ মোৰ শৰীৰ দুৰ্বল আৰু মনটো মই ডাঠ কৰি ৰাখিছিলোঁ সেইটো টাইমত, আৰু লগৰ সৈতে আশীৰ্বাদত চবেই আশীৰ্বাদ কৰাৰ কাৰণে সাহস দিয়াৰ বাবে মোৰ মন বহুত ডাঠ হৈ পৰিছিল। উচুক লৈ পেলাই তোমাৰ পৰিকল্পনা কি আছে, সপোন কি আছে, কি হ'ব বিচাৰ তুমি ভৱিষ্যতে? ভৱিষ্যতে মই এটাই বিচাৰোঁ, মই ভাল প্লেয়াৰ আৰু ভালকৈ খেলি মেলি মোৰ এটা মোৰ ভাল যদি মোৰ হাতত এটা কিবা চাকৰি হয় বা কিবা এটা হেৰি হয়, কাৰণবোৰ মোক জেলত প্ৰেৰণ কৰাৰ লগে লগে মোৰ ভৱিষ্যত শেষ হৈ গৈছে বুলি মই ভাবি লৈছিলোঁ, কিন্তু এতিয়াও মোৰ গেম আছে, মই চাওঁ কি হয়, মই বিচাৰোঁ, মোৰ অসম আৰক্ষীত সপোন পূৰা আছিল, তো মোৰ এটাই মন আছিল, মোৰ খাকী পোচাকযোৰ পিন্ধিবলৈ বহুত হেঁপাহ আছিল আৰু এটা ভুলৰ কাৰণে মোৰ আজি এনেকুৱা হ'বলগীয়া হ'ল, কিন্তু মই ভবা নাছিলোঁ, জানি বুজি মই সেই কমেণ্ট দিয়াও নাছিলোঁ আৰু তাত বহুত মানুহে কমেণ্ট দিছিলে,
কিন্তু মুকে পালে ধৰি বলে কিন্তু মই মূল মই লাকি নহয় মই বহুত দুখী কাৰণ মোৰ দুৰ্ভাগ্য আছিল সেই দিনটো সেইটো কাৰণে মোৰ কপালত লিখা আছিল চাগে মোৰ 23 বছৰ বয়সত মই জেললৈ যাবলগীয়া তো এতিয়া মই হাৰ মানি নিদিওঁ যিহেতু মোৰ মা পাপাহঁতে হাৰ মানি দিয়া নাই যেতিয়া মই কিয় হাৰ মানি আৰু মই হাৰ মানি দিয়া ছোৱালীও নহয় যিহেতু আমি যিমানটো জানো তুমি প্ৰথমতে বক্সিং প্লেয়াৰ আছিলে বক্সিঙৰ পৰা উচুলে তুমি কেনেকৈ আহিলা কাৰণ মোৰ উচু গেমটো দেখি ভাল লাগিছিল সেইটো কাৰণে মই আহিবলগীয়া হৈছিল আৰু বক্সিঙত ইমান সুবিধা ছাপৰ্ট পোৱা নাছিলোঁ অলপো মই বক্সিঙত ছাপৰ্ট পাইছিলোঁ মই এটা টাইমত বক্সিঙৰ হোষ্টেল বিচাৰিছিলোঁ হোষ্টেল তেনেকৈ মই পোৱা নাছিলোঁ আৰু তেনেকৈ মোৰ খৰচ পাতিও বহুত ঘৰৰ পৰা দিব নোৱাৰিছিল আৰু মোৰ ছাৰহঁতেও ওচৰত মই তেনেকৈ মোৰ ভাল লাগিলে ওচৰত দেখি কেনে মোৰ গেমটো বহুত ভাল লাগিলে তেনেকৈ মই নেশ্যনেল পৰ্যায়তো গৈছোঁ ওচৰত আৰু মোৰ ছাৰহঁতে মোৰ মা পাপাহঁতে বহুত হেৰি ভালকৈ মানে সাহস দিছে তেনেকৈ মই আজি এই গেম খেলিছোঁ পৰৱৰ্তী যিখিনি গেম আহি আছে তাৰ কাৰণে তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ থেংক ইউ ধন্যবাদ নিশ্চয়কৈ এই মুহূৰ্তত প্ৰণীতাৰ মাতৃ আছে তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম যিহেতু আপোনাৰ পুত্ৰীয়ে আজি প্ৰথম ৰাউণ্ডত সুন্দৰ ফলাফল অৰ্জন কৰিলে কি অনুভৱ আপোনাৰ মোৰ ফালৰ পৰা ক'বলৈ গ'লে মই ধন্যবাদ দিছোঁ তাই যে প্ৰথম ৰাউণ্ডটোত জিকিলে মই চিন্তা কৰি আছিলোঁ কিজান নোৱাৰিব নেকি বোলো ষ্টেমিনাটো নাই প্ৰেক্টিচ কৰা নাই গতিকে জেলৰ পৰা ওলাই দেখিছে 5 তাৰিখে জেলৰ পৰা ওলাই তাকো ৰাতি 9টা বজাত ঘৰ সোমাইছেহি আকৌ 1:30 বজালৈকে আমি শোৱা নাই সেই 2-3 ঘণ্টা শুলে কি শুলে আৰু বায়েকহঁতৰ লগত কথা পাতি পাতি বায়েক আৰু ভনী তাৰপাছত আৰু ৰাতিপুৱা সোনকালে উঠিবই হ'ল উঠি আকৌ আমি লগালগ দেখোন 9 বজাতে আমি গুৱাহাটীলৈ বুলি ঘৰৰ পৰা ওলাই আহিছোঁ আকৌ মৰাণ টাউনত আকৌ তাইক সম্ভাষণ জনাইছে জাতীয় পতাকা দিছে অকণ ভূঞা ভাইটিয়ে প্ৰণীতা সৰুৰে পৰা কেতিয়াৰ পৰা তাই খেলৰ প্ৰতি আগ্ৰহী তাই সৰুৰে পৰা খেল খেলে মানে এল পি স্কুলৰ পৰা খেল খেলি খেলি আহি মৰাণ কলেজত মানে চব স্কুলতে মানে 1 নম্বৰতে যায় মৰাণ কলেজতো তাই 1 নম্বৰ মুখা অগ্নি কৰা ছোৱালী তাই ইণ্টাৰ কলেজতো তাই গ'ল্ড মেডেল লগাইছিলে মৰাণৰ নাম আনিছিলে তাৰপাছত মৰাণৰ পৰা হাই ছেকেণ্ডেৰী ফাইনেল দি পিনি গুচি আহিলে গোলাঘাটত পঢ়িলে গোলাঘাটতে বি এ ফাৰ্ষ্ট ছেমটো পঢ়িলে তাৰপাছতে বি এ ফাৰ্ষ্ট ছেম পঢ়ি ছেকেণ্ড ছেমত নাম নলগালে আকৌ গোলাঘাটৰ পৰা ঘৰলৈ ৰাওনা হ'ল ঘৰত থাকিলে অলপ 9 মাহমান ঘৰত থাকিলে ঘৰত থাকি পিনি তাৰপাছত আকৌ উচুত জইন কৰি দিলেই সেই এতিয়া উচুৱে খেলি আছে 18 চনৰ পৰা উচু খেলিছে যেতিয়া প্ৰণীতা জেলত আছিলে তেতিয়া আপুনি ভাবিছিলে যে ছোৱালীজনী অন্ধকাৰলৈ গুচি গৈছে অন্ধকাৰ জীৱন আৰম্ভ হৈছে প্ৰণীতাৰ বা খেলৰ জীৱনো শেষ হৈ গৈছে ধ্বংস হৈ গৈছে তেনেকুৱা কিবা ভয়ত আহিছিলে আপোনালোকৰ মনলৈ খেলোঁ যে এতিয়ানো আৰু জেলৰ ভিতৰত সোমালে কোনে ক'তনো খেল খেলাব খেলিবহি বুলি ভাবিছিলোঁ তথাপিতো আমি চেষ্টা কৰি আছিলোঁ আৰু তেওঁ গুৰুৱে বহুত সহায় কৰিলে তাইক উলিয়াই আনি খেলখন খেলাবলৈ সেই অনুপাতে তাই আজি আহি গুৰু আশীৰ্বাদতে ইয়াত খেল খেলিলেহি তত্ত্বাৱধানত খেলি আছে তেখেতে বৰ্তমান কাৰ কোচিং প্ৰশিক্ষণ কাৰ তত্ত্বাৱধানত লৈ আছে এতিয়া বিতুল নেওক তেওঁ প্ৰশিক্ষণত আছে ভৱিষ্যতে আপোনাৰ ছোৱালীক প্ৰণীতা কি হিচাপে চাব বিচাৰে প্ৰণীতাক আমিনো দিন হাজিৰা কৰাহে দেউতাক কি বুলি কয় ভাবিছিলোঁ সোনকালে চাকৰি এটা পালে ভাল হ'ব বুলি ভাবিছিলোঁ ঘৰখনক অকণমান চাবৰ কাৰণে ঘৰখনত চাবৰ কাৰণে কিনো মাক দেউতাকক দুপইচা দি আয়োজন কৰিতো খোৱাবই লাগিব আমাৰ ল'ৰা নাই সেইবুলিয়ে তাইক খেলাইছিলোঁ কিন্তু যেতিয়া অন্ধকাৰলৈ গৈছিলে মানে বহুত দুখ লাগিছিলে অন্ধকাৰলৈ যোৱা দেখি অসমবাসীয়ে বহুত সহযোগ কৰিছে সমৰ্থন কৰিছে তাৰ বিনিময়ত হয়তো জনসমৰ্থনত আজি প্ৰণীতা আকৌ বাহিৰলৈ ওলাই আহিলে গতিকে অসমবাসীক উদ্দেশ্যে আপুনি কি আহ্বান জনাব অসমবাসীক ধন্যবাদ দিছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ মই শুভেচ্ছা জনাইছোঁ তেওঁলোকলৈও দৰখাস্ত চব এপ্লিকেশ্যন দিছিলোঁ ডি জি পিলৈও দিছিলোঁ এছ পি ছাৰৰ দিছিলোঁ এছ পি ছাৰে 15 দিনত উলিয়াই দিম ক'লে এমাহত আমি এছ পি ছাৰ গৈ গৈছিলোঁ তাৰপিছত আমি মানে হাই হুলস্থুল কৰি লাভ নাই মোৰ ছোৱালীয়ে কমেণ্ট দিছে মোৰ ছোৱালী ৰাষ্ট্ৰীয় দোষী বুলি কৈছে পুলিচে যেতিয়া ৰাষ্ট্ৰীয় দোষী খালি বাটত ধৰি বা ছাত্ৰ নেতালৈ হাই হুলস্থুল নকৰোঁ আপোনালোকে পিছত এনেই নিউজ চেনেলটো দিব পাৰিব বুলি ক'লোঁ যেতিয়া খেলৰ লিষ্ট ওলালে তেতিয়া ক'লোঁ যে আপোনালোকে নিউজ চেনেলটো হেৰিটো কৰক খালি আমি হুলস্থুলটো কৰাটো নিবিচাৰোঁ বুলি ক'লোঁ গতিকে সেই অনুপাতে চবেই সহযোগ কৰিলে তেনেকৈ তাই ওলাই আহিবলগীয়া পালে
নিশ্চয় এই মুহূর্তত আপনার ধন্যবাদ জানাইছো। মূল লগত ভিডিও জার্নালিস্ট ভার্গব আছে। ভার্গবে দেখাবো আন্তজিল্লা যে সিনিয়র উঁচু প্রতিযোগিতা হয়েছে, ইয়ার সমগ্র পরিবেশ। ইতিমধ্যে 200 অধিক খেলুয়ে সমাবেত হয়েছে। সালি আর লড়ার শাখাত বিভিন্ন খেলুয়ে ইতিমধ্যে নিজের শ্রেষ্ঠত্ব প্রদর্শনের তখন খেলপথার নামি পড়েছে। যেহেতু সেপ্টেম্বর অনুষ্ঠিত হব ন্যাশনাল পর্যায়ের খেল, গতি ইয়ারপাই দলট ঘোষণা করা হব। যেহেতু যখন স্বর্ণ পদক অর্জন করব তখন ইয়ারপাই দলট ঘোষণা করা হব। তার ইতিমধ্যে আজি দেওবার দিনট ছালী খেলুয়ে ছালী প্রায় 50 খেলুয়ে নিজের শ্রেষ্ঠত্ব প্রদর্শনের ইতিমধ্যে খেলপথার অবতীর্ণ হয়েছে। ভিডিও জার্নালিস্ট ভার্গবে দেখা আছে তখন কিদরে সাজু হয়ে পড়ছে। যেহেতু ইয়াতে মরাণর জিয়রী প্রণীতা চুটিয়াও ইয়াতে কিছু সময়ের পূর্বে খেল প্রদর্শন করেছিল, তখন প্রথম রাউন্ডত জয়ী হয়েছে। দুর্দান্ত প্রদর্শনে দর্শকক আমোদ দিছে। আমি আশা করিম যে প্রণীতার যে সপোন আছে উচুক লৈ পেলায় সেই সপোন পূর্ণ হোক, বা যখন উচু খেলুয়ে আছে উচু খেলুয়ে এই আগবাড়ি যা ক্রিয়াঙ্গনত আগবাড়ি যাওয়ার যে সপোন আছে সেই আশা পূর্ণ হোক। আর প্রণীতায় যদরে কারাগারের অন্ধকুঠরীর বর্তমান সময় বাইরে আইছে, তখেতে এক প্রতিভা হয়। গতি প্রণীতার যি সপোন আছে সেই সপোন পূর্ণ হোক এই আশায় মানে চিন্ময় বড়া এই বিশেষ অনুষ্ঠানের বিদায় লো। চাই থাকবে অলিম্পিয়া স্পোর্টস। ধন্যবাদ।